কংগ্রেস এআইডিএফৰ মহাজোটক লৈ বিতৰ্ক অব্যাহত থকাৰ সময়তে এইবাৰ জনপ্ৰিয় কণ্ঠশিল্পী বাবুয়ে মন মেলিছে কংগ্ৰেছৰ যোগদানৰ। মই কা বিৰোধ কৰিছিলোঁ, আমাৰ বিভিন্ন দল সংগঠন তথা কংগ্ৰেছ শিল্পী সমাজ আৰু কংগ্ৰেছ দলেও যিহেতু কা বিৰোধ কৰিছিল, মই যিহেতু কা বিৰোধত মানে এক্টিভ আছিলোঁ, বহুত এক্টিভ আছিলোঁ। তো কংগ্ৰেছ দলৰ পৰা মোক তাৰমানে এটা হেৰি দিলে যে এইবাৰ তেওঁলোকে চাগে প্ৰস্তাৱ দিলে, তেওঁলোকে চাগে বিচাৰিছে যে কা বিৰোধ কৰা শিল্পী সমাজ শিল্পী মানে লাগে তেওঁলোকক। তো মোৰ লগত যোগাযোগ কৰিছে, আমি চাগে 25 তাৰিখ মানে মই ভাবিছোঁ আৰু 25 তাৰিখ 25 আগষ্টত মানে জইন কৰিম বুলি ভাবিছোঁ। যিহেতু মোক তেওঁলোকে বিচাৰিছে, নিশ্চয় মই ভাবোঁ আৰু মই এটা অলপ মানে নিশ্চিত হৈছোঁ যে তেওঁলোকে মোক টিকট দিব। মই প্ৰাৰ্থী হ'লে মই পশ্চিম গুৱাহাটীৰ হ'ম আৰু মই স্থায়ী বাসিন্দা যিহেতু তাৰে। মোৰ লগত মই এতিয়া জনাত বিশেষকৈ অজয় ফুকনে কৰিব, অজয় ফুকন আৰু অনুপম শইকীয়াটো আছে আৰু বিভিন্ন আমাৰ এই সংগীত লাইনত কোৰিঅ'গ্ৰাফাৰ বা টেকনিচিয়ান কিছুমান জইন কৰিব বুলি আৰু অভিনেত্ৰীও আছে বুলি শুনিছোঁ।